নমস্কাৰ, মোৰ নাম সুপ্ৰতীম ভট্টাচাৰ্য আৰু আপোনালোকে চাই আছে ADRE আড্ডা। আকৌ আমি আনিছোঁ আমাৰ যোনটো সদায় আমি আনো আমাৰ আসাম ট্ৰিবিউন যোনটো ডেইলি এনালাইচিছ যোনটো আমি আনো, ঠিক আছে। বেচিকেলি আমি যোনটো এক্সামছৰ কাৰণে আমি মানে হাইলাইটেড হওঁ আৰু এক্সামৰ কাৰণে যোনটো আমি মানে এইটো কৰোঁ, এইটো বেচিকেলি আমি APSC, ADRE, আসাম পুলিচ এণ্ড ডিফাৰেণ্ট হাইকোৰ্টৰ এক্সামৰ কাৰণে, ঠিক আছে। বাট বস্তুটো হৈ যায় কি আপোনাৰ যোনটো এক্সামৰ ডিমাণ্ড হয়, আপোনাৰ যোনটো এক্সামৰ ডিমাণ্ড হয় তাতে আপোনাক চাব লাগিব। বিকজ ফৰ এক্সাম্পল কি আপোনাৰ এক্সামত ষ্টেটিক বেছি কুৱেশ্যন সোধে, তো তেতিয়া আপুনি ষ্টেটিক বেছটো আপোনাৰ ফেক্ট আণ্ডাৰষ্টেণ্ডিংটো বেছি লাগিব। ফৰ এক্সাম্পল আপোনাৰ যোনটো এক্সামত কনচেপচুৱেল আণ্ডাৰষ্টেণ্ডিঙৰ কুৱেশ্যন মানে কনচেপ্টৰ আণ্ডাৰৰ কুৱেশ্যন বেছি সোধে, তো তেতিয়া আপুনি কনচেপ্টটো বুজাৰ পিছত আপুনি ফেক্টটো ল'লে আপোনাৰ কাৰণে ভাল হৈ যাব। তো বস্তুটো হৈ যায় কি আপুনি বুজিব লাগিব কি আপোনাৰ এক্সামৰ ডিমাণ্ড কি। আমি যোনটো ডেইলি কাৰেণ্ট এফেয়াৰ আনো তাত আমি ক্ৰাক্স যোনটো আমি ডেইলি কাৰেণ্ট এফেয়াৰৰ ক্ৰাক্সটো আনো, ইম্পৰ্টেণ্ট হাইলাইটেড পইণ্টছ আনো, যোনটো আমি ট্ৰাই কৰোঁ কি তাৰ লগত ফেক্টটো মানে প্লাছ হ'বলৈ পেকেজ টাইপ, আৰু আপোনাৰ তাৰ ওচৰতো আপুনি অলপ তাৰ কনচেপচুৱেল আণ্ডাৰষ্টেণ্ডিংটো বুজি পায়, এইটো আপুনি মানে তাৰ পিছত যোনটো এটা কমপ্লিট চিনাৰিও আপোনাৰ কাৰণে আমি দিব পাৰোঁ, ঠিক আছে। বেছি লেট নকৰি আমি ষ্টাৰ্ট কৰিম, ঠিক আছে। আমাৰ যোনটো ইম্পৰ্টেণ্ট টপিক্স আছে, ইম্পৰ্টেণ্ট টপিক্স আজি বহুত ভাল ভাল ইম্পৰ্টেণ্ট টপিক্স আছে। ইম্পৰ্টেণ্ট টপিক্স আমি চালোঁ কি হ'ব। ফাৰ্ষ্ট হৈ যায় আপোনাৰ নন প্ৰপ'জাৰ ৰেজিষ্ট্ৰেশ্যন অফ অল্ড পেঞ্চন স্কিম। আমি জানো কি আমাৰ 2004ৰ পিছত 2002ৰ পিছত নিউ স্কিম আহিছে, EPFO আমি জানো কেনেকুৱা পেঞ্চন স্কিমছ হয়, ঠিক আছে। পুৰা ডেপ্থলি ডিছকাছ কৰিম আমি বস্তুটো। আৰু তাৰপিছত আপোনাৰ কি হয়, ফিভাৰ অফ ৰিবিনছ অফ একছ মণিপুৰৰ যোনটো আমি মানে হৰ ঘৰ পে তিৰংগা যোনটো আমি কেম্পেইনটো জানো, ঠিক আছে। তাৰপিছত আমি নেশ্যনেল স্কিম অফ যোনটো একতা হয়, ৰাষ্ট্ৰীয় একতা হেল্থ যোনটো হ'ল, বিকজ আমি জানো কি 15 আগষ্টৰ চিনাৰিটো আহি আছে। তাৰপিছত দ্য ৰোল অফ আপোনাৰ ডিব্ৰুগড় শ্বেপিং দ্য জাৰ্নেলিজম ইন আছাম। ডিব্ৰুগড় এক কণ্ট্ৰিবিউশ্যনত ডিব্ৰুগড় মানে কণ্ট্ৰিবিউশ্যন কেনেকুৱা হ'ল আপোনাৰ শ্বেপিং দ্য জাৰ্নেলিজম, এইটো আমি অলপ হিষ্ট্ৰী আমি অলপ আণ্ডাৰষ্টেণ্ডিঙৰ বেচিছটো বুজিম, ঠিক আছে। ফাৰ্ষ্ট অফ অল ষ্টাৰ্ট কৰাৰ পিছত আপুনি এইটো চাব, এইটো স্কেনাৰ হয়। স্কেনাৰত মানে এইটো আপুনি স্কেন কৰি আমাৰ লগত টেলিগ্ৰাম হোৱাটছএপত আপুনি আহিব পাৰে, আমাৰ ডেইলি আপডেটছ আৰু ফিউচাৰ আপডেটছৰ কাৰণে আহিব পাৰে, ঠিক আছে। কানেক্ট হ'ব পাৰে আমাৰ লগত, ঠিক আছে। বেছি লেট নকৰি আমি ষ্টাৰ্ট কৰি দিওঁ। আমাৰ যোনটো টপিক আছে টপিকটো আমি এক্সপ্লেইন বুজিবলৈ, ঠিক আছে। টপিকটো কি হয়, টপিকটো হৈ যায় কি আপোনাৰ নন প্ৰপ'জাৰ ৰিষ্ট'ৰেশ্যন অফ অল্ড পেঞ্চন স্কিম, ঠিক আছে। নন প্ৰপ'জাৰ আমি NPS জানো, আমি UPS জানো, ঠিক আছে। যোনটো মানে আপুনি যেনেকৈ গভৰ্ণমেণ্ট চাকৰিৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে, তো আপোনাৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হৈ যায় বস্তুটো। এনে নৰ্মেলি কাৰণে ইম্পৰ্টেণ্ট হৈ যায়, বাট কি হয় বস্তুটো অলপ বুজো, ঠিক আছে। দ্য ওল্ড পেঞ্চন স্কিম যোনটো হয় OPS was held in the government of employee until the January 1, 2004. মই কৈ আছোঁ 2004ৰ আগতে এইটো আছিলে, ঠিক আছে। ওল্ড পেঞ্চন যাত মানে আমি মই যিমান ক'ব কি ওল্ড পেঞ্চন স্কিমটো যোনটো হয় এইটো এতিয়াও আৰ্মিত ফ'ল' হয়, যেতিয়া মানে ডেইলি পেঞ্চন আহিছে, ঠিক আছে। তাৰপিছত কি হয়, নেশ্যনেল পেঞ্চন স্কিম যোনটো নতুনকৈ আহিছে, যোনটো তাত পেঞ্চন নাই, তাত কেনেকৈ কৰি পেঞ্চন হয় কি হয়, লেটছ আণ্ডাৰষ্টেণ্ড। For new requirements of OPS, the employee has to receive fixed pension of 50% of the last week of the salary, fund entire of the government without no employee of contribution. মানে 50% যোনটো আপোনাৰ চেলাৰী আছে তাৰ আৰু 50%ত এইটো আপোনাৰ পেঞ্চনটো দিয়া হ'ব। আৰু তাৰপিছত চামত আপুনি মানে আগতে এইটো মানে মাৰ্কেটতো লগাই মানে পেঞ্চনৰ পইচাটো, আৰু নহ'লে আপুনি ডাইৰেক্ট উইথড্ৰ কৰিব, ডিপেণ্ড কৰে আপোনাৰ যোনটো স্কিমত কি ষ্টেটিফুল আছে, ঠিক আছে। তাৰপিছত the switch of NPS was aimed to be the reducing of government pension scheme liability, and as the market of link and contributing that has to be served employee and union of some government that has to be demand of return to be OPS and NPS certainly to the guarantee of benefits, ঠিক আছে। The union government however has to be repeatedly rejected for the proposal, ঠিক আছে। যোনটো প্ৰপ'জাল ৰিজেক্ট কৰিছে বিকজ অফ ভেৰি মানে আপুনি এইটো বস্তুটো বুজি যায় কি এইটো ডিফাৰেণ্ট মানে ডিচেন্ট্ৰেলাইজেশ্যনটো হৈ গ'লে ডিফাৰেণ্ট পইণ্ট, তো তাৰপিছত কিয় মেল নেকনেছটো বহুত বেছি বাঢ়ি যাব। তাৰ কাৰণে বস্তুটো মানে কণ্ট্ৰলত আৰু প্ৰপ'জালটো আৰু বেছি ডিছক্ৰিপ্টেডত ৱেইট থাকিলে তেতিয়া বস্তুটো ভাল, ঠিক আছে। তাৰপিছত the FN latest statement of 2015, the finance minister has been clarified that it has the propose of all the central government has to be committed to the NPS framework of financial stability.
মানে যোনটো ডিচাইড এণ্ড নিউ পেঞ্চন স্কিম হয় তাৰ ওচৰতে এই বস্তুটো থাকিব ঠিক আছে তাৰপিছত কি হৈ যায় তাৰপিছতে কি ফেক্টৰ্ছ কি হৈ যায় OPS টো কি হৈ যায় হাই ফিক্সড বাৰ্ডেন হৈ যায় বিকজ মানে কি হৈ যায় বিকজ মানে আপুনি এক্সপ্লেইন মানে যোনটো অল্ড পেঞ্চন চিষ্টেম আছে সৰি বেচিকেলি যোনটো চেলাৰী ফৰ এক্সাম্পল আপোনাৰ পেঞ্চনটো হৈ যায় আপোনাৰ চেলাৰীটো 1 লাখ তো আপোনাৰ পেঞ্চনটো 1 লাখ হৈ যায় তো কি হয় যেতিয়া 1 লাখ হৈ যায় বস্তুটো কি হয় কি মানে এইটো মানে বস্তুটো ডাবল হৈ যায় তো বস্তুটো ডাবল হৈ যায় কি আমাৰ পপুলেশ্যন ৰাইটটো বহুত বেছি তো গভৰ্ণমেণ্টৰ কাৰণে বহুত বেছি এইটো বাৰ্ডেন হৈ যায় ফৰ এক্সাম্পল নিউত কি হৈছে কি 15% আপুনি মানে মানে চেলাৰী বেচিছত হয় আৰু 50%টো গভৰ্ণমেণ্টে মানে ষ্টকত তেনেকৈ ল'ব পাৰে তো তেতিয়া কি বাৰ্ডেনটো অলপ কম হৈ যায় বিকজ অফ আমি যোনটো ৰেভিনিউ ডেফিচিট হয় ডিফাৰেণ্ট ডেফিচিট হয় তাৰ কাৰণে ইজি হয় গভৰ্ণমেণ্টৰ কাৰণে বাট এজ এ লাইবিলিটি এজ এ পাৰ্চন অ'ল্ড স্কিমটো বহুত বেছি প্ৰেফাৰেবল ধৰা হয় বাট এনে ইকনমিক পাৰ্সপেক্টিভ ইট ইজ এ বাৰ্ডেন ফৰ ইকনমি ঠিক আছে এইটো বুজি পালে আৰু state versus state while the sum of the Rajasthan Chhattisgarh earlier Himachal Pradesh and upon our Punjab on ODSP revealed to be employed ठीक है revealed to be employed and to continue to the NPS schemes कि decides the long term and the economic stability ठीक है बस तो बुझी पाले next topic patriotism fear to be rebirth of across Manipur माने अपने मणिपुर सिचुएशन तो obviously जाने but that আকৌ যেনেকা for example 15 August ওচৰত আহি আছে for that the patriotism মানে the campaign has been started like हर घर पे तिरंगा इटू এটা ইনিশিয়েটিভ আমি তাত দেখিব পাইছো জানে 2020 75 ইয়াৰ্স হৈছিলে আপোনাৰ 2022 কৈ আছো মই তেতিয়া টাইমত স্কিম লঞ্চ হ'ল हर घर पे तिरंगा means বস্তুটো কি হৈ যায় বস্তুটো হৈ যায় কি লাষ্ট মই কাৰেণ্ট এফেয়াৰটো এইটো ইউজ কৰিছোঁ এই বস্তুটো হৈ যায় কি যোনটো আমাৰ পেট্ৰিয়টিজম আছে যোনটো ৰিনেচেন্স আমাৰ আছে তাত এটা ৰি এনাৰ্জেটিক কৰিবলৈ ফৰ এক্সাম্পল ৰি এনাৰ্জেটিক কৰিবলৈ মানে the nationalism grow to बहुत high কৰিবলৈ for that the campaign has been started in the মানে corner of the মানে corner completely of the India for that the development of মানে rebirth of nationalism the proudness the independence of যোনটো আমি পাইছো for the independence যোনটো তাৰ বস্তুটো বহুত বেছি হাই হৈ যায় আৰু ইউনিটি এটা ৰাষ্ট্ৰীয় ইউনিটি ডেভেলপ হয় for in a different scenario ঠিক আছে বুঝি পালে আপুনি তাৰপিছত the initiative has to be the Prime Minister Narendra Modi has been constant to be emotion and the connectivity of between the citizen or tricolor ঠিক আছে the campaign has to be also marked has to be usually allow the citizen to host in the national flag and the nightmare of for the court of আপুনি যোনটো জানে questions আহে কি বলে আপোনাৰ যোনটো night under amendment of flag code India 2000 মানে ফ্লেগ কোড মানে কি এটা ইউনিভাৰ্সাল মানে এটা ইণ্ডিয়ান ইউনিভাৰ্সাল এটা ষ্ট্ৰাকচাৰ আছে ফ্লেগৰ সাইজৰ আন্ডাৰত ফ্লেগটো ইমান সাইজৰ ইমান ইউনিভাৰ্সাল হ'ব লাগে মানে ফৰ এক্সাম্পল দিছো 100x100 মানে এনেকা শেপতে হ'ব লাগে কালাৰটো এনে হ'ব লাগে এটা কোড আছে ফ্লেগ কোড অফ ইণ্ডিয়া এইটো ফলো কৰিব লাগিব ইফ আপুনি ইণ্ডিয়ান ফ্লেগটো বনাই আছে मणिपुर कॉन्टेक्स्ट अपनी चाहे আছে কি মণিপুৰ हर घर पे तिरंगा अपनी চাই আছে বিকজ ইমান বেছি মণিপুৰৰ যোনটো ইস্যুজ হৈছিল তাৰপিছত ডিসপাইট ফেসিং মানে nationalism increase of left ঠিক আছে the patriotism feared to be both in the valley of the hill of district like citizen schools local organization and display to the tricolors of reunion and national unity the campaign has to be become symbolized and promoted the peace of integrated and undergoes of unrest বুজি পালে বস্তুটো ঠিক আছে তাৰপিছত কি হয় যায় आज़ादी के अमृत महोत्सव तो अपनी जाने 75 years होल को ठीक है तब से लीगल चेंजेस लाइक कोडोटाइज मणिपुर हैज बीन पार्टिसिपेटेड द कमिटी ऑफ द बॉडीज यूनिफाई द एथिकल चैलेंजेस उसको तो बुझी पाले नेक्स्ट हो जाए अपना क्या होता है नेशनल सेमिनार ऑफ राष्ट्रीय एकता मैं लास्ट टाइम अपनी कैसे राष्ट्रीय एकता माने यूनिटी ऊपर नेशनल यूनिटी डे सरदार वल्लभभाई पटेल जो नेशनल यूनिटी अपनी जाने कि अपनी इफ हिस्ट्री अपनी उस इंडिपेंडेंट पैसे अपनी जान पारे कि
যোনটো মানে ইউনিটি কাৰণে দ্য ইনষ্ট্ৰুমেণ্ট অফ ছাকচেশ্যনৰ কাৰণে মানে যোনটো কাণ্ট্ৰিজ যোনটো ষ্টেটছ আছিলে ডিফাৰেণ্ট হৈ গৈছে ইণ্ডিয়াত মানে কণ্টিনিউড ইউনিটিৰ লগত আনিবলৈ চৰ্দাৰ বল্লভভাই পেটেলৰ বহুত ডাঙৰ এটা কণ্ট্ৰিবিউশ্যন আছিলে আপুনি ইনষ্ট্ৰুমেণ্ট অফ ছাকচেশ্যন জানে আপুনি ঠিক আছে ত' ডেটছ ফৰ ডেট এইটো বস্তুটো হাইলাইটেড হৈ গ'ল ঠিক আছে ঠিক আছে দ্য নেশ্যনেল ৱেৰ লিডছ লাইক চৰ্দাৰ বল্লভভাই পেটেল whose has to be integrated the state has to be reformed to initiative with Rashtriya Ekta such as a seminar has to be revisited to idealize and the address of contribute for the community and promote national integrity to the awareness to the education and the polity of discussion ঠিক আছে বুঝতে বুঝি পালে আপনি নেক্সট কিয় বস্তুটো কৰা হয় ফাৰ্ষ্ট তো একটা হিষ্টৰিকেল নেশ্যনেল সিগনিফিকেন্স ঠিক আছে আৰু তাৰপিছত আপুনি জানে কি ডিফাৰেণ্ট ইণ্ডিয়া ইজ ডাইভাৰ্চিটি অফ মানে কালচাৰ ৰিলিজন ঠিক আছে তাৰপিছত তাত আপুনি এটা যোনটো কাণ্ট্ৰি নেশ্যনেলিজম এটা দিনত আপুনি চেলিব্ৰেট কৰে তাৰপিছত কি হৈছে দ্য মানে আপুনি ৰিবাৰ্ড তাৰপিছত আপোনাৰ ৰেনেচেঞ্চৰ যোনটো বস্তুটো এইটো ইনক্ৰিজ হয় নেশ্যনেলিজম পইণ্ট অফ ভিউটো বহুত বাঢ়ে ঠিক আছে The role of youth in the education empathize the values, tolerance, respect, and the patriotism to the young generation through curriculum and the community engage and the program. ठीक है तो बुझी पाले next topic to की हो जाए next topic तो हो जाए कि the role of Dibrugarh has a shaping the journalism इटो बोलते तो की हो माने अपनी जाने history के ने का माने हमारे अकोमो जुन्तो माने journalism जुन्तो आसे माने राइटिंग हम कि बोले तार अपनार न्यूज पेपर्स हम तो डिब्रुगढ़ जो आम आसे यू के इम्पर्टेन्ट रोल पे कर लेट अंडरस्टैंड अपने डिस्ट्रिक्ट चाइल कोर्ट आसे तिनसुकिया लखीमपुर शिवसागर मध्यप्रदेशर एकदम ठीक है तार डिब्रुगढ़ ऑफन टू बी रिग्रेटेड द टी सिटी ऑफ इंडिया अपनी जाने सार माने सिटी कोआ है ठीक है द प्ले ऑफ द क्रूशियल रोल टू इवोल्यूशन ऑफ जर्नलिज्म has to be 19th century and 20th century for the major commercial cultural hub to the upper Assam and the become fertile and ground of intellectuality and poetry माने तार अपनी intellectuality people political people और जो माने guysness तो सर तो बहुत busy है for that the development has started initially in that area ठीक है the development has been printing to the press for the local newspapers and participation of freedom fighters like reforms apni jane reform both BC developed the journalism made to influence the center of shaping and Assamese public opinion the newspaper has to be and Dibrugarh had been instrumental and spirit of nationalism idea of advocating the social reform and preventing Assam language bosru buji pale preventing mane that jeneka for example Bengal jeneka apnar freedom movement or at epicenter point asile same logical or same perspective Assam or epicenter point or Dibrugarh at a point was yes तापर अपने 8 फोटोस उसा पर है तापर अपने तापर की टाइम्स ऑफ असम ठीक है डिब्रुगढ़ गैजेट ठीक है दिस आर द एडिटोरियल टेटिया टाइम एटिया डेवलप हल फॉर द माने जो क्राइसिस फेस কৰিছিল and the intellectuality that develop हल ठीक है तापर the central national journalism to hold during the freedom of movement Dibrugarh based the journalism that has to be used printing media I got the printing media is our printing media and the anti-colonized sentiments has been promoted in the Swadeshi movement to pursue the Swadeshi movement and to mobilize support of independence struggle mane etia epicenter point hoye gesile as a Dibrugarh ठीक है preventing the language and the culture local publication that like আপোনাৰ এইটো হৈ যায় ডিব্ৰুগড় তাৰপিছত এক্টিভিটি আই প্ৰমোট আছামিজ লিটাৰেচাৰ এণ্ড পোয়েট্ৰি and also understanding the identification of unity of Assam that speaking to population and the fact of linguistic pressure ঠিক আছে তাৰপিছত বস্তুটো বুজিলে linguistic pressure okay তাৰপিছত বস্তুটো বুজিলে কি হয় মানে এটা পইণ্টত এপিচেণ্টাৰ পইণ্ট আছিলে তাৰপিছত যোনটো নেশ্যনেল মুভমেণ্ট ডেভেলপমেণ্টটো বহুত বেছি এটা পইণ্টত আহি গৈছিলে ঠিক আছে নেক্সট কুৱেশ্যন চাওঁ কুৱেশ্যন কি আছে কুৱেশ্যনছ হৈ যাব আপোনাৰ
In August 2005, Finance Minister University has to be parliamentary promoted restoring কি হ'ব পাৰে answer to মোক জনাব OBPS হ'ব main হ'ব answer to মোক জনাব ঠিক আছে The initiative of recently observed Manipur to promote patriotism and encourage of citizen posted in national flag in the home কি হ'ব পাৰে campaign to নাম কি Swachh Bharat Abhiyan হয় নেকি তাবি নালে আপোনাৰ কি হ'ব পাৰে আপোনাৰ এক থা ভাৰত এটো হ'ব পাৰে নেকি নালে আজাদী কে অমৃত উৎসৱ না কি হ'ব হৰ ঘৰ পে তিৰংগা হ'ব নেকি answer to মোক জনাব তাৰপিছত in which of the institution has a 2-day national seminar যোনটো সৰ্দাৰ বল্লভভাই পটেলৰ কোনটো হৈছিলে DAV কলেজ হ'ব MD কলেজ হ'ব Google institution হ'ব কি হ'ব মোক জনাব ঠিক আছে সৰি হ্যাঁ তাৰপিছত which of the following is the best Dibrugarh contribution of developing the জনে কোনটো বেস্ট হৈছিলে কিয় হৈছিলে কি এপ্লিকেশন হৈছিলে এটো কি in the first city of the introduction of English language হৈছিলে নেকি it was the headquarter of all India radio notice আছিলে নেকি it became the hub of tea industry publication asile niki the first of Assam management television broadcast asile niki answer to মোক জনাব so already apni janibo paisa eto OBPS answer to it became the hub of tea publication or tea industry was that publication earlier newspaper mane tar business point of view to buys like ঠিক আছে thank you so much try koribo alop static or logot jonto mane conceptual understanding to bujibole thank you so much